ঢকুয়াখানার ঐতিহ্যমণ্ডিত ফাট বিহুত অপ্রীতিকর পরিবেশ। উদযাপন সমিতির প্রহারত আহত হল বিহুয়া, অপদস্থ হল বিহু দল। সমন্বয়ের বার্তায় কৃষ্টি সাংস্কৃতিক প্রাকৃতিক পরিবেশের মাজত ধরে রখার প্রচেষ্টাত যেন কালিমা সানিলে এক সাধারণ ঘটনায়। দেওবারে পুয়তি নিশালৈকে ঢকুয়াখানার মখখুলি চাপরিত অনুষ্ঠিত হওয়া ফাট বিহুস্থলীত পরিবেশন হয়েছিল দলীয় হুঁচৰি প্রতিযোগিতা। এই প্রতিযোগিতাত অংশ লোবলৈ ঘিলামৰাৰ আহিছিল বৰদৈচিলা নামৰ এটা বিহু দল। নিশা এক বজাত এই দলটোক বিহু প্রদর্শনৰ বাবে মঞ্চলৈ আমন্ত্রণ জনোৱা হৈছিল। পূর্বতে বিহু প্রদর্শন করা দলবোৰক 15 মিনিটকৈ সময় বিচারকে দিছিল যদিও এই দলটোক 10 মিনিট সময়হে প্রদান করে। 10 মিনিট সময় পার হয়ে যাওয়ার পাছত তেওঁলোকক বিহু বন্ধ কৰিবলৈ বিচারক আৰু ফাট বিহু উদযাপন সমিতিয়ে আহ্বান জনায় নহয়, সাউন্ড সিস্টেমও বন্ধ করে দিয়ে। বিহু চলি থাকার সময়তে কিয় তেওঁলোকৰ লগত এনে করা হল বুলি বিহু দলের সদস্যসকলে প্রশ্ন করাত ফাট বিহুর স্থায়ী কমিটির সম্পাদক ভাস্কর দাসে বিহু দলটিক গতিয়াই মঞ্চ আর ফাট বিহুস্থলীর পৰা বাহির করে দিয়ে। আনকি এজন বিহুক প্রহারও করাত বিহুজনে মূরত আঘাত পায়। এতিয়া আমি বিহু মাৰিবলৈ মঞ্চত উঠিছোঁ, তাৰ আগতে তেওঁ কৈছে যে মঞ্চটোত এনেকৈ উঠাৰ পিছত ইহঁতক প্ৰতিযোগিতা কৰাব নালাগে। তাৰপিছত আমি মানে তাৰপাছত আমি বিহুখন মাৰিলোঁ। মৰা 5 মিনিটৰ পিছত আমাৰ হুইচেল মাৰিলে, তাৰপিছত বিহু সামৰিবলৈ ঘোষণা কৰিলে। বাৰে বাৰে কৰাৰ পাছত তাৰপিছত আমি বিহুখন মাৰিলোঁ। মৰাৰ শেষত আমাৰ মানে বিভিন্ন অত্যাচাৰ কৰিলে, মানসিক অত্যাচাৰ, শাৰীৰিক অত্যাচাৰ আৰু মাৰধৰ কৰিলে। মোৰ মূৰটো ফালি দিলে। ইহঁতৰ কমিটিখিনিৰ ওপৰত মানে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগিব আৰু যে ভৱিষ্যতে যাতে এনেকুৱা নহওক, এই বৰদৈচিলা হুঁচৰি দলৰ বুলিয়েই নহওক, বিভিন্ন দলতে নহওক, তাৰে কামনা কৰোঁ। ফাট বিহুৰ দৰে এক ঐতিহ্যপূৰ্ণ অনুষ্ঠানত বিষয়পপীয়াৰ এক এনে উৎফণ্টালিৰ ভিডিঅ' ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। এই ঘটনাক সকলোৱে নিন্দা কৰি ঢকুৱাখানাৰ দৰে এক আতিথ্যত নাম থকা আৰু ফাট বিহুৰ দৰে মৰ্যাদাপূৰ্ণ অনুষ্ঠানত এনে ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিছে। বিহু দলটোৱে এই সন্দৰ্ভত ঢকুৱাখানা থানাত এখন এজাহাৰো দাখিল কৰিছে। বিহুখন মাৰি হ'ল, বিহুখন মাৰি পিনি আমি তেওঁলোকক সোধাত কিয় এনেকুৱাখিনি কৰিলে, আপোনালোকে ঐতিহ্যমণ্ডিত বিহু ফাট বিহু বাকৰি কিয় এনেকুৱাখিনি বদনাম কৰিছে বুলি কওঁতে, তেতিয়া আমাৰ দলপতি প্ৰসাদ শৰ্মাই পিছফালৰ পৰা এই মাইক্ৰফোনটোৱে মৰিয়াই মূৰত আঘাত কৰি তেজ বিয়পাই দিলে আৰু আমাৰ গৃহস্থক তেওঁলোকৰ সভাপতি যিজন সভাপতি আছিলে তেওঁৱে গন্ধলত ধৰি চোলা ফালিছে আৰু আমাৰ শিৱৰ পেপুৱাজন শিৱক ডিঙিত ধৰিবলৈ যাওঁতে ভৱেশে ধৰিছে। এই সমগ্র কাণ্ডৰ পাছতেই এতিয়া ফাট বিহুৰ এই স্থায়ী কমিটিৰ সম্পাদকজনৰ ব্যৱহাৰক লৈও ৰাজ্যজুৰি প্ৰশ্ন উত্থাপন হৈছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ ঢকুৱাখানা।